নমস্কাৰ নিউজ 18 অসম নর্থ ইষ্টৰ এই বিশেষ অনুষ্ঠান যুৱকণ্ঠলৈ মই গুঞ্জন কলিতা আপোনালোকক স্বাগতম জনাইছো আৰু আজি আমি আছো উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমখন উচ্চ শিক্ষাৰ প্ৰতিষ্ঠান গুৱাহাটী বিশ্ববিদ্যালয়ত আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজ মোৰ হতে আছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ পৰা আমি জানিম 2019 বৰ্ষৰ যি লোকসভা নিৰ্বাচন এই লোকসভা নিৰ্বাচনত যি নিৰ্ণায়ক ভূমিকা ল'ব যুৱশক্তিয়ে কাৰণ দেশৰ 13 কোটি 3 লাখ এইবাৰ নতুন ভোটাৰ যুৱ ভোটাৰ আৰু এই যুৱ ভোটাৰসকলৰ মনৰ কথা আমি জানিবলৈ আজি আহি আমি উপস্থিত হৈছোঁ সেই গুৱাহাটী বিশ্ববিদ্যালয় প্ৰাংগণত আৰু পোনপ্ৰথমে মই এই যিসকল উপস্থিত আছে ছাত্ৰ ছাত্ৰীসকল তেওঁলোকৰ পৰা মই মন্তব্য ল'ম মই আপোনাৰ পৰা এইবাৰ নিৰ্বাচনটো কেনেধৰণে চাইছে এইবাৰ নিৰ্বাচনত আপোনালোকে কি নিৰ্ণায়ক ভূমিকা ল'ব কেনেধৰণে ভূমিকা ল'ব সেই সন্দৰ্ভত জানিব বিচাৰিছোঁ চমুকৈ আৰু পৰিচয়টো যাতে দি লওক নমস্কাৰ মই বুলবুল চহৰীয়া ষ্টেটিষ্টিক্সৰ এটা কথা আছে টাইপ টু এৰৰ বুলি ছিলেক্টিং দ্য ৰং হাইপ'থেছিছ এতিয়া আমাৰ এইবাৰ নিৰ্বাচনটো এনেকুৱা হ'ব আমি ছিলেক্ট কৰিব লাগিব ৰং টীম এটা ৰং পাৰ্টি এটা কিন্তু তাতে চাব লাগিব যে কোনটো কমকৈ ৰং কাৰ কোন কমকৈ ফুল কাৰণ শ্ৰেষ্ঠ কোনো নাই এইবাৰ নিৰ্বাচনটো এটা বিশেষ কাৰণে উল্লেখযোগ্য হৈ ৰ'ব আমাৰ ভাৰতীয় সংসদীয় ব্যৱস্থাত আমি আমাৰ এম পিবিলাক ছিলেক্ট কৰোঁ আমাৰ সাংসদসকলে গৈ তেওঁলোকৰ লিডাৰ ছিলেক্ট কৰে আৰু সেই লিডাৰজনে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী হয় কিন্তু এইবাৰৰ নিৰ্বাচনটো আমি এনেকুৱা হৈ আছে আমি মোদীক ভোট দিম নে ৰাহুল গান্ধীক ভোট দিম আমি আমাৰ এম পিজনক আমি ভোট দি থকা নাই এইবাৰৰ নিৰ্বাচনটো আমি ভোট দি আছোঁ মোদীক নহয়বা ৰাহুল গান্ধীক আমাৰ লোকেল এম পিজনে আমাৰ কথা ক'ব পাৰিব নে আমাৰ ব্যৱস্থাটোৰ কথা তেওঁলোকে এৱেৰ হৈ নে নহয় এই বিষয়ে আমাৰ কোনো ধৰণৰ সেই বিষয়ে আমি কোনো ধৰণৰ চৰ্চা আমি লাভ কৰা দেখা পোৱা নাই এজন অৰ্থনৈতিক শোষণ আৰু সামাজিক বৈষম্যৰ মাজৰ পৰা ডাঙৰ দীঘলৈ অহা নৱপ্ৰজন্মৰ প্ৰতিনিধি হিচাপে মই বিচাৰিছোঁ আমাৰ যিজন এম পি থাকিব তেওঁ প্ৰথমতে অন্ততঃ 3টা ভাষাত তেওঁ নিজৰ বাকপটুতা থাকিব লাগিব কাৰণ সংসদত গৈ পেলাই সংসদ ভৱনত গৈ অসমীয়াত কথা ক'লে নচলিব ইংৰাজী বা হিন্দী তেওঁ নিশ্চয়কৈ জানিবই লাগিব তেওঁ এই সমষ্টিটোৰ কথা জানিব লাগিব তেওঁ ওচৰ পাজৰৰ সমস্যাসমূহৰ বিষয়ে জানিব লাগিব তাতোকৈ গুৰুত্বপূৰ্ণ তেওঁ এটা অৰ্থনৈতিক ভিজন এটা অৰ্থনৈতিক পৰিকল্পনা থাকিব লাগিব আমাক নিয়োগ ব্যৱস্থা প্ৰদান কৰিব পাৰিব লাগিব আৰু এইখিনি প্ৰদান কৰিব পাৰিলেহে ভাৰতবৰ্ষত সঁচাকৈ 2020 চনত যি ভাৰতবৰ্ষ নতুন ভাৰতবৰ্ষৰ সপোন আমি দেখি আছোঁ সেই ভাৰতবৰ্ষ আমি এখন সঁচাকৈ নতুন ভাৰতবৰ্ষ পাবলৈ সক্ষম হ'ম মই আনফালৰ পৰা মই ছাত্ৰীসকলৰ মন্তব্য ল'ম আপুনি এইবাৰ নিৰ্বাচনটো কেনেধৰণে চাইছে যিহেতু এইবাৰ নিৰ্ণায়ক ভূমিকা ল'ব যুৱচামে গতিকে যুৱচামৰ প্ৰতিনিধি হিচাপে যুৱচাম হিচাপে কি চাইছে এইবাৰ নিৰ্বাচনত হয় ধন্যবাদ মই হিমাদ্ৰী শৰ্মা যিহেতু এইবাৰৰ এম পি ইলেকশ্যনে এটা নিৰ্ণায়ক ভূমিকা লৈ আছে বিশেষকৈ আমি যুৱচামৰ ফালৰ পৰা নিৰ্ণায়ক ভূমিকা লৈ আছে আমি ভোট কৰিব লাগিব গতিকে তেওঁলোক যিসকল নিৰ্বাচিত হ'ব বুলবুলদাই কোৱাৰ দৰে মানে মেক্সিমাম এনেকুৱা হৈছে যে আমি কাক এতিয়া নিৰ্বাচন কাক ভোট দিম সেইটো নহয় আচলতে কোন কম মানে বেয়া কাম কৰিছে তেওঁলোকৰ বিচাৰ কৰিব লাগিব কিন্তু এইটো কথা সঁচা যে যিসকলে অসমক প্ৰতিনিধিত্ব কৰি যায় তেওঁলোকলৈ এটা অনুৰোধ সাংসদসকললৈ যে যোনেই নাযাওক কিয় তেওঁলোকে যাতে অসমক মানে অসমক তাৰ সংসদৰ মজিয়াত যাতে তেওঁলোকে অধিষ্ঠিত প্ৰতিষ্ঠিত কৰিব পাৰে তাৰ বাবে তেওঁলোকে চেষ্টা কৰিব লাগিব আৰু যিসমূহ সমস্যা আমি দেখি আহিছোঁ প্ৰত্যেক বছৰে অসমৰ প্ৰত্যেকজন সাংসদে বিৰাট নীৰৱ ভূমিকা পালন কৰে গতিকে যিসমূহ সমস্যা সেই সমস্যাসমূহ নিজৰ পিঠিত লৈ পেলাই তেওঁলোকে যাওক আৰু অৰ্থনৈতিকভাৱে একদম সঁচা কথা যিসকল অৰ্থনৈতিকভাৱে স্বাৱলম্বী তেওঁলোকে সংসদৰ এই পষ্টটো খেলিবলৈ তেওঁলোকে যোগ্যতা অৰ্জন কৰিছে কিন্তু তেওঁলোকে নিজৰ অৰ্থনৈতিক স্বাৱলম্বিতাৰ কথা পাহৰি তেওঁলোকে নিজকে এজন আমাৰ দৰে অৰ্থনৈতিকভাৱে বৈষম্য থকা অৰ্থনৈতিক দৰিদ্ৰ হিচাপে তেওঁলোকে তাত ৰিপ্ৰেজেণ্ট কৰিব লাগিব আৰু মানে অসমৰ যিখিনি সমস্যা অসমৰ যিখিনি ধৰক তেওঁলোকে কালচাৰখিনি লৈ পেলাই তাত আগবাঢ়িলে নহ'ব বিকজ কালচাৰখিনি আছে ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত উপস্থাপন কৰিব পৰা হ'ব লাগিব মই আপোনাৰ পৰা আপুনি কিভাৱে কেনেধৰণে চাইছে নিৰ্বাচনটো আচলতে চাবলৈ গ'লে এতিয়া আমি পাৰ্টিটো চাই ভোট দিলে নহ'ব আমি প্ৰাৰ্থীজন প্ৰথমে চাব লাগিব তেওঁ কাৰ মানে কামখিনি কেনে কোনটো পৰ্যায়লৈকে লৈ যাব পাৰিব বা এতিয়া আগতে মোৰ উপৰোক্ত বক্তাই কৈছে যে তেওঁ 3টা ভাষাত ক'ব লাগিব যদি তেওঁ নিজৰ মাতৃভাষাটোৱে ভালদৰে ক'ব নাজানে তেনেহ'লে তেনে এজন প্ৰাৰ্থীক আমি কেনেকৈ ভোট দিম হয় মই ধন্যবাদ জনাইছোঁ আৰু আন যিসকল ইয়াতে ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ পৰা মন্তব্য ল'ম মই আপোনাৰ পৰা মন্তব্য ল'ব বিচাৰিছোঁ কি চাইছে এইবাৰ নিৰ্বাচনটোত নমস্কাৰ মোৰ নাম নজৰুল হক আমি আটাই জানো আমাৰ অসমৰ পৰা যিসকল এম পি আমি পঠাই দিওঁ তেওঁলোকে আমি আগে পিছে যিমানবিলাক দেখিছোঁ আমাৰ অসমৰ হকে খুব কম মাত মাতা দেখিছোঁ কিন্তু আমি এবাৰ জুম হিচাপে বিচাৰিম যাতে অসমৰ হকে বলিষ্ঠ কণ্ঠৰে দিল্লীত মাত মাতিব পাৰে আমি সেনেকুৱা এজন লিডাৰহে বিচাৰিম এইবাৰ আমাৰ যুৱচামে বিশেষকৈ আমি মই বৰপেটা লোকসভা সমষ্টিৰ এজন ভোটাৰ হিচাপে ক'ব বিচাৰোঁ যোৱা বছৰ আমাৰ AUDFৰ এজন সাংসদ আছিল চিৰাজুদ্দিন আজমল ডাঙৰীয়া তেখেতক মই কেতিয়াও দিল্লীত
আমার বরপেটা লোকসভা সমষ্টির হকে কেউ এখার মাত মতা দেখা নাই, হেনেকুয়া সাংসদ আমি নিবিচার। আমি অসমৰ হকে আমার যেটু লোকসভা থাকিব সেইটোর হকে যাতে মাত মাতিব পারে হেনেকুয়া এজন আমি প্রতিনিধি এবার বিচারি। খুব গুরুত্বপূর্ণ মন্তব্য করেছে আর আন যখন ছাত্র ছাত্রী আছে তেওঁলোকৰ পৰা মন্তব্য লম। মই আপোনালোকৰ পৰা এইবার নির্বাচনত কেনে ধরনের চাইছে প্রতিজনে চমুক কলে হল, মই আপনার দিছো আপনার পৰা আরম্ভ করবল লৈছো, কি চাইছে এইবার নির্বাচন কেনে ধরনের চাইছে? এবার আমি কোনো প্রার্থীক লৈ চাব নোৱাৰো, বা মানে আমি কোনো দলীয় দল চাব নোৱাৰো। আমি এবার নির্বাচন তো আমার রিসেন্টলি একটা ঘটনা হয়ে গেছে যে কেবক লৈ যিকজন প্রার্থীয়ে কেবক লৈ বিরোধিতা করে আছিলে, এতিয়া আজি যোৱা পৰহিৰ ঘটনা চাগে এজন প্রার্থীয়ে তেখেতে বিজেপিত যোগদান করেছে, সেই কেবক লৈ তেওঁ যিটো বিরোধিতা করে আছিলে এতিয়া তেওঁ দলীয় বিজেপিত যোগদান করলে কারণে তেওঁ কি সেই বিজেপিক লৈ কৰি থাকিব নেকি? বিজেপির যিখিনি চিন্তাধারা আছে তেওঁ তাকে লৈ কব নেকি? কিন্তু সেইটো হব নালাগে। যিজন প্রার্থী হব যিটো সংসদীয় সমষ্টিৰ পৰা উঠিব যিখিনি পৰা হয় সেইখিনি তেওঁ সমস্যাখিনি জানিব লাগিব, তাৰে তাৰ যিখিনি সমস্যা আছে দিল্লীত গৈ কব লাগিব। এজন মানে তেওঁ বুলবুলদা কোৱা যে নিচিনা আমাৰ অসমত এতিয়া এমপিবিলাকৰ কেৱল মাতৃভাষাটো জানে বা কোনোবা এজনে বেংগলী ভাষা জানে, কোনোবা এটা অসুবিধাৰ সন্মুখীন হয় উপস্থাপন তেওঁলোকে কৰিব নোৱাৰে। মই পুনৰ আপোনাৰ ওচৰলৈকে আহিম। আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ বিষয়ে আমাৰ দৰ্শকসকলে জানে যে গুৱাহাটী বিশ্ববিদ্যালয়ে যিসকল নেতাই বৰ্তমান ৰাজনীতি দখল কৰি আছে, গাড়ী দখল কৰি আছে, বিভিন্ন জন নেতা গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা যোৱা এই যিসকল ছাত্ৰ ছাত্ৰী ইয়াত বহি আছে এওঁলোকে সম্ভৱতঃ অনাগত দিনত তেওঁলোকে ৰাজনীতিলৈকে তেওঁলোকে যাব। গতিকে গুৱাহাটী বিশ্ববিদ্যালয়ৰ এজন ছাত্ৰ হিচাপে বৰ্তমান যিসকল জনপ্ৰতিনিধিয়ে যেনেধৰণে মন্তব্য কৰে সংবাদ মাধ্যমত আমি দেখিবলৈ পাওঁ, ধৰ্মক লৈ ৰাজনীতি কৰা হয়, বিভিন্ন ধৰণৰ তেনে বেমেজালি ভৰা মন্তব্য তেওঁলোকে কৰে, এই সম্পৰ্কে যুৱ প্ৰজন্মৰ ধাৰণা কি? চক, আপুনি কোৱাৰ দৰে এইটো নিৰ্বাচনত যুৱ প্ৰজন্মক নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিবই, কিয়নো বৰ্তমান সময়ত আমি দেখিছোঁ যুৱ প্ৰজন্মৰ সংখ্যাৰ আধিক্য এনেকুৱা যে জনগঠনটোতে এটা তৰুণ সুৰ প্ৰবাহিত হোৱা দেখা গৈছে। আৰু এইটো নিৰ্বাচনত আমি প্ৰত্যেকটো সমষ্টিৰ পৰা প্ৰাৰ্থী নিৰ্বাচন কৰাৰ ক্ষেত্ৰত যুৱ প্ৰজন্মই প্ৰথমতে এইটো কথা বিবেচনা কৰিব লাগে যে সেই প্ৰাৰ্থীজনে আমাৰ সমষ্টিটোৰ কথা, ৰাজ্যখনৰ কথা সংসদত গৈ বলিষ্ঠ হৈ উত্থাপন কৰিব পাৰে আৰু তাৰ পৰাই সমাধানৰ বাটটো প্ৰশস্ত হয়। দ্বিতীয়তে আমি চাব লাগিব, আপুনি কৈছে বিভিন্ন প্ৰাৰ্থীয়ে বিভিন্ন উদ্ভৱ মন্তব্য কৰাৰ কথা, আমি চাব লাগিব সেই প্ৰাৰ্থীজনৰ আৰু সেই প্ৰাৰ্থীজনে প্ৰতিনিধিত্ব কৰা দলসমূহৰ জাতীয় চৰিত্ৰ। উদাহৰণ হিচাপে যদি আমি ক'বলৈ যাওঁ, বিজেপিয়ে আজিকালি সৰ্বত্ৰে ঘোষণা কৰে যে তেওঁলোকে নিৰ্বাচিত হ'লেই নাগৰিকত্ব সংশোধনী বিলখন যিকোনো প্ৰকাৰে আনিবই। গতিকে আমি প্ৰত্যেকটো ৰাজনৈতিক দলৰ তথা প্ৰাৰ্থীৰ এই জাতীয় চৰিত্ৰসমূহ বিশ্লেষণ কৰাটো দৰকাৰ। মই ধন্যবাদ জনাইছোঁ, মই আপোনাৰ পৰা মন্তব্য ল'ম। কেনেধৰণে চাইছে এইবাৰ নিৰ্বাচনটো আৰু মোৰ এই একেখিনি প্ৰশ্ন যিসমূহ এতিয়ালৈকে মই অৱতাৰণা কৰিলোঁ? আচলতে ক'বলৈ গ'লে কথাখিনি এনেকুৱা যে বৰ্তমান নিৰ্বাচনটো যিটো আমাৰ আহি আছে আগন্তুক নিৰ্বাচন, ইয়াত যি যুৱশক্তি আমাৰ আছে, যুৱশক্তিয়ে এনে এক নিৰ্ণায়ক ভূমিকা ল'ব লাগে যাতে আগন্তুক যিসকল নিৰ্বাচিত হৈ আহে তেওঁলোকে এইটো দেখুৱাব লাগে যে আমাৰ অসমখনৰ সমস্যা, আমাৰ যিখিনি মানে পিছপৰি থকা কথা সেইখিনি তেওঁলোকে আগত লৈ যাব লাগে আৰু তেওঁলোক মানে ক্ষমতালোভী হ'ব নালাগে, যাতে তেওঁলোকে সেই সমস্যাখিনি তাত উপস্থাপন কৰি আমাৰ সেই সমস্যাৰ সমাধান দিব পাৰে সেইটো হ'ব লাগে। তেনেকুৱা এজন যদি প্ৰাৰ্থী আমি যুৱশক্তিয়ে নিৰ্বাচিত কৰি আনিব পাৰোঁ তেতিয়াহ'লে আমাৰ উন্নতি হ'ব বুলি মই আপোনাৰ পৰা মন্তব্য ল'ম। কেনেধৰণে চাইছে এইবাৰ নিৰ্বাচনটো আৰু নিৰ্বাচনৰ যুৱ প্ৰজন্ম হিচাপে এইবাৰ কি ক্ষেত্ৰত বেছিকৈ গুৰুত্ব দিব আপুনি? প্ৰথম কথা, অসমৰ হৈ দপদপাই থকা এজন সাংসদৰ প্ৰয়োজন। ৰাষ্ট্ৰীয় পৰ্যায়ত অসমৰ হৈ অসমৰ সমস্যাৰ হৈ দপদপাই থকা এজন সাংসদৰ প্ৰয়োজন। তেওঁলোকে অসমৰ যিখিনি সমস্যা আছে তেওঁ ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত উত্থাপন কৰিব লাগিব। আৰু দ্বিতীয় কথাতে তেওঁ অসমৰ প্ৰতিটো চুকে কোণে থকা সমস্যাসমূহ হৈ এৱেৰ হ'ব লাগিব। লগতে 2014 যি এটা ঢৌৰ দ্বাৰা এটা মোদী চৰকাৰ আহিল, তাৰ পাছত যি কেবখন আহি কেবৰ দ্বাৰা যি আমাক বিদেশী জাপি দিয়াৰ চেষ্টা কৰা হ'ল, ধৰ্মৰ ভিত্তিক এই ধৰ্মৰ ভিত্তিৰ ৰাজনীতিটো বন্ধ হ'ব লাগে। তেনেকুৱা নেতা আমাক নালাগে যে ধৰ্মৰ ভিত্তিৰ ৰাজনীতি কৰি পেলাই অসমখনক বিক্ৰী কৰাৰ চেষ্টা কৰে, অসমখনক এটা বিমূৰ্ত এটা নিৰ্মম পৰ্যায়লৈ ঠেলি দিয়া ব্যৱস্থা কৰে অৱস্থা কৰে তেনে এজন প্ৰাৰ্থী আমাক নালাগে। মই আপোনাৰ পৰা মন্তব্য ল'ব বিচাৰিছোঁ, কি ক'ব?
হয়, যিহেতু নির্বাচন আহি আছে আৰু নির্বাচনত আচলতে যুব প্ৰজন্মই যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা ল'ব লাগিব। তাৰ আগতে প্ৰাৰ্থীসমূহ আমি চাব লাগিব। প্ৰাৰ্থীসমূহৰ যিসমূহ লোকসভা সমষ্টি দিছে, এই সমষ্টিটো চাৰিসীমা জানেনে নাই সেইটো বিষয়ে জানিব লাগিব। যিহেতু অসমত মাত্ৰ 14 সাংসদ আৰু এই 14 সাংসদে অসমক বলিষ্ঠভাৱে উপস্থাপন কৰিব পাৰিব লাগিব। কিন্তু আজিৰ তাৰিখত যুৱ প্ৰজন্মকে ধৰি গোটেইখিনি ৰাজনৈতিক দলে কিন্তু এনেধৰণৰ প্ৰচাৰ কৰিছে যে প্ৰাৰ্থী নহয় পাৰ্টি চাইছে। মানুহে এতিয়া পাৰ্টিক চাই ভোট দিয়া আৰম্ভ কৰিছে। সাধাৰণ মানুহে প্ৰাৰ্থীক এতিয়া চোৱাৰ বাদ দিছে, কাৰণ কিয়, মানুহৰ এনেকুৱা ধৰণৰ মানসিকতা সোমাই দিছে যে পাৰ্টিক চাই মানুহে ভোট দিব। কিন্তু যুৱ প্ৰজন্মই যোগ্যজনক ভোট দিব লাগিব, যাৰ শিক্ষাগত অৰ্হতা বেছি, যাৰ বিৰুদ্ধে দুৰ্নীতিৰ ভ্ৰষ্টাচাৰৰ বিষয়ে নাই, তেনেবোৰ প্ৰাৰ্থী আমি নিৰ্বাচন কৰিব লাগিব। যিয়ে দক্ষ যোগ্য সেইজনকহে আমি নিৰ্বাচন কৰি দিল্লীলৈ পঠাব লাগিব আৰু অসমৰ সমস্যাসমূহ যাতে সমাধান হয়। আজিৰ তাৰিখলৈকে অসমৰ বানপানী সমস্যা ৰাষ্ট্ৰীয় সমস্যা নহ'ল। সমান্তৰালভাৱে 2014 চনৰ যি লোকসভা নিৰ্বাচনৰ যি প্ৰতিনিধি অসমৰ পৰা দিল্লীত গ'ল, কিন্তু তেওঁলোকে নাগৰিকত্ব সংশোধনী 2016 বিৰোধিতা কৰা পৰিলক্ষিত নহ'ল। আমি নিবিচাৰোঁ 2019 নিৰ্বাচন তেনেধৰণৰ প্ৰতিনিধি যাওক আৰু অসমৰ সম্পদসমূহ বিক্ৰী কৰক। প্ৰকৃততে অসমৰ জাতীয় সমস্যা সমাধান কৰাৰ স্বাৰ্থত তেওঁলোকে বলিষ্ঠ কণ্ঠৰে সমস্যাসমূহ সমাধান কৰক আৰু অসমত পূৰ্বৰ তুলনাত অধিক পেকেজ আনি যাতে অসমৰ সৰ্বাংগীন উন্নয়ন সাধন কৰিব পাৰে তেনেধৰণৰ জনপ্ৰতিনিধি আমি যুৱ প্ৰজন্ম হিচাপে বিচাৰোঁ। মই ধন্যবাদ জনাইছোঁ খুব গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। মই আনফালৰ পৰা আপুনি কি কেনেধৰণে চাইছে আৰু আপুনি কোন সমষ্টিৰ পৰা? মই প্ৰথমে এইটো মই মংগলদৈ সমষ্টিৰ পৰা। মংগলদৈ সমষ্টিৰ পৰা, গতিকে মংগলদৈ সমষ্টিত আমি দেখি থাকোঁ, টিভিত দেখি থাকোঁ, এতিয়াও অসমৰ এনে বহু জেগা আছে য'ত এতিয়ালৈকে বাঁহৰ দলং আছে। আমি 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 কৈ আছোঁ, আমি ডিজিটেলৰ কথা কওঁ, ডিজিটেলাইজেশ্যনৰ কথা কওঁ, কিন্তু আমাৰ বাঁহৰ দলংখনেই আমাৰ ঠিক হোৱাগৈ নাই। গতিকে তাৰ তেনে পৰিপ্ৰেক্ষিতত আমি অসমখনে আৰু কি অধিক আশা কৰিব পাৰোঁ? প্ৰথমে মই কওঁ, মোৰ বন্ধুসকলে কৈছে যে আমি চিনাক্ত কৰিব লগা হৈছে যে ফুল ৰং পাৰ্টি কোনজন, কোনজন বেছি ৰং আৰু কোনজন কম ৰং। কিন্তু এইখিনিতে কথা এটা কওঁ, বিশেষকৈ গুৱাহাটী সমষ্টিত আমাৰ হাতত এনেকুৱা এজন নিৰ্দলীয় পাৰ্টি আছে যিয়ে আজিলৈকে অসমৰ জ্বলন্ত সমস্যা, বাংলাদেশী সমস্যাক লৈ মাত মাতি আছে। গতিকে অসমৰ 14 প্ৰতিটো সমষ্টিত এনেকুৱা ধৰণৰ পাৰ্টিও আহে যি অতিকৈ উপযুক্ত। আমি কেৱল বিজেপি আৰু কংগ্ৰেছ এই দুটাৰ মাজৰ পৰাই চিনাক্ত কৰি আহিছোঁ, সেইটো ধাৰণা বাদ দি আমি যি বাকীসকল পাৰ্টি আছে তেওঁলোককো সমানে গুৰুত্ব দিয়াটো প্ৰয়োজনীয়। বিশেষকৈ মই গুৱাহাটী সমষ্টিৰ নিৰ্দলীয় পাৰ্টি, তেওঁ মই নাম নকওঁ, সকলোৱে বুজি পাবই, তেওঁ আজিলৈকে বাংলাদেশী সমস্যাৰ ওপৰত মাত মাতি আছে। গতিকে আজি আমাৰ ইয়াৰ দায়িত্ব যে তেওঁলোকক আমি লোকসভালৈ নিৰ্বাচিত কৰা। আৰু বাকীখিনি কথা ক'বলৈ গ'লে, অসমৰ আজি 10 বছৰ ডক্টৰ মনমোহন সিং আমাৰ অসমৰ পৰা ৰাজ্যসভাৰ প্ৰতিনিধি হৈ তেওঁ প্ৰধানমন্ত্ৰী হ'ল, তাৰপিছত নৰেন্দ্ৰ মোদী আহিল। আমি চাব লাগিব যে প্ৰধানমন্ত্ৰী পদৰ পাৰ্টি হৈ আমাৰ অসমৰ বাবে কি দিছে। গতিকে আমি প্ৰধানমন্ত্ৰী পদৰ বাবে ভোট দিয়া উচিত নে তাৰ বিপৰীতে আমাৰ ইয়াৰ পৰাই উচিত উপযুক্ত পাৰ্টিসকলক আমি ইয়াৰ পৰাই বাছনি কৰা উচিত, যাতে তেওঁলোকে অসমৰ জ্বলন্ত সমস্যাসমূহ তেওঁলোকে লোকসভাত তেওঁলোকে বলিষ্ঠ কণ্ঠে তেওঁলোকে উপস্থাপন কৰিব পাৰে। মই ধন্যবাদ জনাইছোঁ। মোৰ সতে আৰু ছাত্ৰীসকল আছে, গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰী আছে, মই আপোনাৰ পৰা মই মন্তব্য ল'ব বিচাৰিছোঁ, কেনেধৰণে এইবাৰ নিৰ্বাচনটো চাইছে, যিহেতু এইবাৰ যুৱ প্ৰজন্মই নিৰ্ণায়ক ভূমিকা পালন কৰিব আৰু যুৱ প্ৰজন্মৰ প্ৰতিনিধি হিচাপে এইবাৰ কি মন্তব্য কৰিব বিচাৰিব? ধন্যবাদ। আচলতে এই নিৰ্বাচনটো আমাৰ বাবে অতিকৈ প্ৰয়োজনীয় আৰু এতিয়া হৈছে আমাৰ যুৱ প্ৰজন্মৰ বাবেই নহয় গোটেই অসমখনৰ বাবে এটা অতি সংকটময় পৰিস্থিতি আৰু এই সময়ত আমি আচলতে ভোট দিব লাগে আৰু যুৱ প্ৰজন্ম ওলাই আহিব লাগে। মোৰ মতেদি এইটো মই বিচাৰোঁ, আমি সৰ্বাধিক সংখ্যক ভোটদান কৰিব লাগে আৰু লগে লগে আচলতে নিৰ্বাচন কৰি উলিওৱাটো সম্ভৱ নহয় যে মানে কোনজন শুদ্ধ হ'ব কোনজন অশুদ্ধ হ'ব বা কোনজনে যাই পিছলৈ কি কৰিব, কাৰণ গাড়ীখন পোৱাৰ পিছত সকলোৱে নিজৰ নিজৰ আচল চৰিত্ৰটো দেখাই দিয়ে। আন ছাত্ৰসকল আছে, তেওঁলোকৰ পৰা মই মন্তব্য ল'ম। মই আপোনাৰ পৰা মন্তব্য ল'ব বিচাৰিছোঁ, আপোনাৰ পৰিচয়টো দি আপুনি। নমস্কাৰ, মই ৰাকেশ আলৈ, যোগাযোগৰ সাংবাদিকতা বিভাগৰ ছাত্ৰ। প্ৰথমতে মই ক'ব খুজিছোঁ যে আমি বিজেপিক ভোট দিলোঁ, কংগ্ৰেছকো ভোট দিলোঁ আৰু আমি তাৰ ফলো দেখিলোঁ। গতিকে প্ৰথমতে আমি চাব লাগিব যে ৰাহুল গান্ধী ডাঙৰীয়া আৰু প্ৰধানমন্ত্ৰী ডাঙৰীয়া দুয়োজন প্ৰাৰ্থীয়ে মোৰ সমষ্টিত আহি কাম নকৰে। মোৰ সমষ্টিত কাম কৰিব মোৰ সেই বিধায়কজন বা মোৰ সেই লোকসভাত যোৱা নিৰ্বাচিত হৈ যোৱা এই বিশেষ ব্যক্তিগৰাকীয়ে। গতিকে প্ৰথম অৱস্থাত আমি ছাত্ৰ হিচাপে চাব লাগিব কোনজন যোগ্য। আৰু ইতিমধ্যে বহুজনে মন্তব্য কৰিছে যে যোগ্য প্ৰাৰ্থী কোনজন বেছি ৰং কোনজন কম ৰং। গতিকে আমি ছাত্ৰ হিচাপে প্ৰথম কৰ্তব্য থাকিব কোনজন যোগ্য প্ৰাৰ্থী, কোনজনে আমাৰ সমস্যাখিনি নি পেলাই মাত মাতিব পাৰিব, আমাৰ সন্মুখত কথা ক'ব পাৰিব। গতিকে এইখিনি সময়ত আমি ভাবোঁ যে মই বৰপেটা লোকসভা সমষ্টিৰ পৰা
আহি মোৰ সমষ্টি বৰপেটা লোকসভা সমষ্টি আৰু মই খুব দুখেৰে কওঁ যে যোৱা পাঁচটা বছৰ মোৰ সমষ্টি আমাৰ লোকসভা সমষ্টিৰ পৰা জয় হৈছিল সিৰাজউদ্দিন আজমল আজিলৈকে তেখেতৰ মই মুখখনো দেখা নাপালোঁ এইখিনি কথা ইতিমধ্যে ক'লে সংবাদ মাধ্যমতো সেই সম্পৰ্কে বিশদ চৰ্চা যে ইলেকশ্যনৰ সময়ত আহে নিৰ্বাচনৰ সময়ত ভোট ভিক্ষা কৰিবলৈ আহে তাৰপিছত পাঁচ বছৰ কোনো দেখা দেখি নাই কোনো খবৰ নাই মই আপোনাৰ পৰা আপোনাৰ মন্তব্য ল'ব বিচাৰিম মই আপোনাৰ পৰা ল'ব বিচাৰিছোঁ এইবাৰ নাগৰিকত্ব সংশোধনী বিধেয়ক বিল প্ৰসংগই যথেষ্ট চৰ্চা লাভ কৰিছিলে সৰ্বত্ৰে প্ৰতিক্ৰিয়া হৈছিলে প্ৰতিক্ৰিয়া উৎপন্ন হৈছিলে প্ৰতিবাদো হৈছে তাৰপিছত অগপ মিত্ৰতা ভংগ কৰি তেওঁলোক ওলাই আহিল এতিয়া তেওঁলোকে পুনৰ বিজেপিৰ সৈতে চামিল হৈছে গতিকে এই যি কৰ্মকাণ্ড এইখিনিক আপোনালোকে কি হিচাপে চাইছে কি হিচাপে বিবেচনা কৰিব আচলতে আমি অলপ দিনৰ আগলৈকে ভাবি আছিলোঁ যে অসম গণ পৰিষদে এই মুহূৰ্ত যিটো জাতীয় সংকটৰ মুহূৰ্ত আজি যিটো সময় এই সময়টোত অসম গণ পৰিষদৰ হাতত বহুত চান্স আছিলে তেওঁলোকে পুনৰ আকৌ গ্ৰ' কৰিব পাৰিলেহেঁতেন কিন্তু তেওঁলোকৰ নিজৰ ওপৰত বিশ্বাস নাই অসম গণ পৰিষদৰ নেতৃত্বই ক্ষমতা লোভৰ কাৰণে পুনৰাই বিজেপিৰ ওচৰলৈকে গ'ল সেইকাৰণে আমি যিহেতু অসমীয়া মানুহখিনি জাতীয়তাবাদী জন্মগতভাৱে আমি অসমৰ আঞ্চলিক জাতীয়তাবাদটোৰ কাৰণে আমি চিন্তা কৰিব বিচাৰোঁ তথাপিও অসম গণ পৰিষদ বৰ্তমান সময়ত বিকল্প হৈ থাকিব পৰা নাই তেওঁলোকে ক্ষমতাৰ কাৰণে বিজেপিৰ লগ হ'ল আৰু আজিৰ এই যিটো সময় এই সময়টোত যদি আমি নিৰ্বাচনলৈ চাওঁ আমি চাব লাগিব যে যিটো সময়ত গণতন্ত্ৰক কবৰ দিয়া হৈছে যিটো সময়ত এক সাম্প্ৰদায়িক ফেচিবাদৰ বতাহে সমগ্ৰ ভাৰতবৰ্ষত নমাই অনা হৈছে যিটো সময়ত বুদ্ধিজীৱীসকলক হত্যাৰ ভাবুকি দিয়া হৈছে সেই সময়টোত আমি কাক ভোট দিব লাগিব গণতন্ত্ৰ বচোৱাৰ কাৰণে আমি ভোট দিব লাগিব সংবিধান বচোৱাৰ কাৰণে ভোট দিব লাগিব এই নিৰ্বাচনটো বিশেষকৈ ৰাহুল গান্ধী বা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে কাৰ বিপক্ষে ভোট দিয়াৰ সলনি আমি যদি ভাবোঁ সংবিধান ৰক্ষাৰ কাৰণে গণতন্ত্ৰ ৰক্ষাৰ কাৰণে আমি কাক ভোট দিব লাগিব সেইকাৰণে সংবিধান আৰু গণতন্ত্ৰ ৰক্ষাৰ লগতে আমাৰ অসমৰ জাতীয় যিটো আবেগ এই আবেগক সংসদত তুলি ৰখাৰ কাৰণে কাক ভোট দিব লাগিব সমষ্টি সমষ্টি আমি যিজন জিকিবলগীয়া বিৰোধী প্ৰাৰ্থী তেওঁকে ভোট দিব লাগিব বুলি ভাবোঁ তেওঁকে ভোট দিব লাগিব বুলি গতিকে আমাৰ আলোচনা অব্যাহত থাকিব আৰু যুৱকণ্ঠৰ মজিয়ালৈ আমি পুনৰ উভতি নমস্কাৰ বিৰতিৰ পিছত স্বাগতম জনাইছোঁ আপোনালোকে চাই আছে যুৱকণ্ঠ আৰু আমি আজি আছোঁ গুৱাহাটী বিশ্ববিদ্যালয়ত গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজৰ পৰা আমি তেওঁলোকৰ মনৰ অনুভৱ জানিছোঁ তেওঁলোকৰ কথা জানিছোঁ এইবাৰ লোকসভা নিৰ্বাচনত যিহেতু যুৱ প্ৰজন্মই নিৰ্ণায়ক ভূমিকা ল'ব গতিকে কি ভাবিছে যুৱ প্ৰজন্মই মই আপোনাৰ পৰা মন্তব্য ল'ব বিচাৰিছোঁ কেনেধৰণে চাইছে এইবাৰ নিৰ্বাচনটো ধন্যবাদ মই মইনুল হক লাইব্ৰেৰী এণ্ড ইনফৰমেশ্যন চায়েন্স গুৱাহাটী ইউনিভাৰ্চিটি আজি যি নিৰ্বাচন অনুষ্ঠিত হ'বলৈ গৈ আছে যিসকল প্ৰাৰ্থীয়ে তেওঁলোকৰ প্ৰাৰ্থীত্ব আগবঢ়াব বিচাৰিছে বা কিছুমানে নমিনেশ্যন দাখিল কৰিলে আজি আমি দেখা পাইছোঁ যে সংবাদ মাধ্যমত তেওঁলোকৰ যেনিবা অসমৰ সমস্যাৰ বিষয়ে তেওঁলোকৰ জ্ঞান নাই তেওঁলোকে বিভিন্ন ধৰণৰ সমস্যাৰ বাদে বেলেগ কিছুমান ইছ্যু লৈ তেওঁলোকে নিৰ্বাচন খেলিব আহি বিচাৰিছে মই ভাবোঁ যে প্ৰাৰ্থীসকলৰ অন্তত সাধাৰণ জ্ঞানটো থাকিব লাগে যে আমাৰ অসমৰ কি কি সমস্যা আছে মই এটা কথা প্ৰাৰ্থীসকলক বা অসমৰ পৰা যিসকল সাংসদ নিৰ্বাচিত হৈ যাব তেওঁলোকক মই এটা কথা অনুৰোধ জনাম যে অসমখন কৃষি প্ৰধান হিচাপে বিখ্যাত গতিকে তেওঁলোকে কৃষি ক্ষেত্ৰতো বহুত গুৰুত্ব আৰোপ কৰক অসমত কৃষি ক্ষেত্ৰত গুৰুত্ব আৰোপ কৰিলে অসমৰ যি বেকাৰত্ব সমস্যা এই সমস্যা বহু পৰিমাণে লাঘৱ হ'ব গতিকে সেই ক্ষেত্ৰত অসমৰ সাংসদসকলে যিসকল নিৰ্বাচিত হৈ যাব তেওঁলোকে দিল্লীত অসমৰ কৃষি সমস্যাটো কেনেকৈ সমাধান কৰিব সেই বিষয়ে তেওঁলোকে উত্থাপন কৰিব লাগে অসমত এখন মাত্ৰ কৃষি বিশ্ববিদ্যালয় আছে কিন্তু গোটেইকেইখন ডিষ্ট্ৰিক্টত যদিও এখন কৃষি বিজ্ঞান কেন্দ্ৰ আছে কিন্তু সেইবিলাক কিমান সফল হৈছে সেই বিষয়ে তেওঁলোকে তদন্ত কৰিব লাগে তদন্ত কৰিব লাগে মই আন ছাত্ৰসকল আছে মই তেওঁলোকৰ পৰা মন্তব্য ল'ম এইবাৰ নিৰ্বাচনত দেখা গৈছে প্ৰচাৰৰ উদ্দেশ্যে কেইবাটাও পন্থা অৱলম্বন কৰা হৈছে কংগ্ৰেছে যদি কৈছে চকীদাৰ চুৰ হয় তেতিয়াহ'লে বিজেপিৰ ফালৰ পৰা কোৱা হৈছে যে আমি সকলোৱে চকীদাৰ যি হিচাপত আমি বিচাৰিছোঁ বা যি হিচাপত নিৰ্বাচনী প্ৰচাৰ হ'ব লাগিছিলে সেই হিচাপত আপুনি হোৱাটো দেখিছে নেকি যুৱ প্ৰজন্মৰ প্ৰতিনিধি হিচাপে কাৰণ 2014 চনত অন্যতম এটা শ্লোগান আছিল যে এইবাৰ বিকাশ হ'ব এইবাৰ পৰিৱৰ্তন হ'ব হয় প্ৰথমতে নিউজ18ক আমাৰ মঞ্চত আহি কিনে আমাৰ এইখন মজিয়াত আমাৰ মনৰ কথা শুনাৰ কাৰণে ধন্যবাদ জনাইছোঁ আপুনি যিটো কথা সুধিছে সেই কথাটো মোৰ ফালৰ পৰা ক'ব গ'লে সেইটো আচলতে আমি বিচাৰিছোঁ কি বা আমাৰ পাৰ্টি বা প্ৰাৰ্থীয়ে কৈছে কি তাৰ মাজত একেবাৰে এটা অমিল আছে বৈসাদৃশ্য আছে তেখেতসকলৰ যি আই টি চেল তেখেতসকলৰ আই টি চেলে সদায় মানুহক তেখেতৰ প্ৰপাগেণ্ডাৰ থৈ দি এটা বেলেগ মেনিপুলেট কৰিবৰ কাৰণে সদায় ট্ৰাই কৰিছে কংগ্ৰেছে যদি এটা বেলেগ ৱে লৈছে বিজেপিয়ে আকৌ এটা বেলেগ ৱে লৈছে বিজেপিয়ে সংখ্যালঘুখিনিক টাৰ্গেট কৰি কিনে আকৌ এতিয়া নতুন আই টি চেলৰ থৈ দি নতুনকৈ এটা সিহঁতে মানে
উদ্দেশ্যটোৱে বেলেগ হৈছে, কংগ্ৰেছৰো বেলেগ হৈছে। আৰু মই এটা কথা বিশেষকৈ ক'ব খুজিছোঁ যে ৰাজনীতি থকালৈকে মানে পাৰ্টি আৰু পাৰ্টিৰ যোগ্যতাক লৈ কিনে প্ৰশ্নটো সদায় থাকিব। গতিকে মই বিচাৰিছোঁ কি আমাৰ এতিয়া যিহেতু আগন্তুক নিৰ্বাচনত যুৱ সমাজে এটা গুৰুত্বপূৰ্ণ বা নিৰ্ণায়ক ভূমিকা ল'ব, মই বিচাৰিছোঁ যুৱ সমাজে তেখেতসকলৰ কেম্পেইনিঙত চোল চাতুৰিত ভুল নাযায়, নিজাকে কেম্পেইনিং কৰক, নিজাকে নিজৰ জেগাতে থাকি কেম্পেইনিং কৰক, বুজাওক। যিহেতু বিচাৰ বিশ্লেষণৰ যিহেতু আমাৰ যুৱ সমাজৰ বিচাৰ আজিকালি হাতৰ টিপতে ইনফৰমেশ্যনখিনি গোটেই পোৱা যায়, আনৰ কথা নিজাকে নাজানো, কিন্তু বৰ্তমান আমাৰ যুৱ প্ৰজন্মক কোনো ভুলাব নোৱাৰে, আপোনালোকৰ পৰা মন্তব্য ল'ম, মই আপোনাৰ পৰা মন্তব্য ল'ব বিচাৰিছোঁ, আপোনাৰ পৰিচয়টো দিয়ক আৰু এইবাৰ নিৰ্বাচনটো কেনেধৰণে চাইছে আৰু প্ৰাৰ্থী বাছনিৰ ক্ষেত্ৰত কিহক গুৰুত্ব বেছি দিয়া হৈছে। নমস্কাৰ, মোৰ নাম শ্ৰী অসীম কাকতি। প্ৰথমতে নিউজ 18 অসম নৰ্থ ইষ্টক মই ধন্যবাদ জনাইছোঁ আমাৰ বাকৰিলৈ আহি আমাৰ মনৰ কথা শুনি বা আমাৰ ভাৱখিনি আপোনালোকে গুৰুত্ব সহকাৰে লৈ উপস্থাপন কৰিবলৈ আহিছে, তাৰ কাৰণে ধন্যবাদ জনাইছোঁ। মই মঙলদৈ সমষ্টি লোকসভা সমষ্টি মোৰ মঙলদৈ হয়, আমাৰ ৰমেন ডেকা আগৰ MP আছিলে, আজি বহু বছৰে তেখেতে MP হৈ থাকিলে, কিন্তু সমস্যাবোৰ সমস্যা হৈয়ে ৰ'ল, বহুত সমস্যা সমাধান হ'ল, নোহোৱাকৈ থকা নাই, কিন্তু তথাপিও যিমানখিনি হ'ব লাগিছিলে সিমানখিনি নহ'লগৈ। গতিকে আমি ভুক্তভোগী হিচাপে এইখিনি ক'ব বিচাৰিছোঁ যে আৰু নৱপ্ৰজন্ম হিচাপে আমি 2014 চনত মোদীক বিশ্বাস কৰিলোঁ আৰু আমি সকলোৱে ঠগ খালোঁ, সেইটো সকলোৱে জানে আমি ঠগ খালোঁ। তেখেতে কৈছিলে যে বাংলাদেশে তালি টোপোলা বান্ধি যাব লাগে, কিন্তু আমি কেবৰ জৰিয়তে দেখা পালোঁ যে বাংলাদেশীক তেখেতসকলে খেদিবলৈ নহয় ইয়াত থাকিবলৈ এখন দলিচা পাৰি মাতিব ওলাইছে ধৰ্মৰ ভিত্তিত, কিন্তু সেইটো আমি নিবিচাৰোঁ কেতিয়াও যুৱ প্ৰজন্ম হিচাপে। গতিকে মই সকলো যুৱ প্ৰজন্মক এইটোৱে অনুৰোধ কৰিম, সকলোৱে নিজৰ প্ৰাৰ্থীজন চাওক, নিজৰ সমষ্টিৰ প্ৰাৰ্থী বিচাৰ কৰক, পাৰ্টি নহয়, কাৰণ পাৰ্টিয়ে আমাক নুখুৱায়, পাৰ্থীয়ে খুৱাব, নিজৰ সমষ্টিৰ কাম সদায় পাৰ্থীয়ে কৰিব, কোনো বেলেগে কৰিব নাহে। পাৰ্টি নহয় প্ৰাৰ্থী চাব লাগে, আপুনি কি ভাবে, আপোনাৰ পৰিচয়টো দি লওক। নমস্কাৰ, মোৰ নাম শ্ৰী শংকৰ সোম। আপুনি যি এতিয়া ক'লে যে আমাৰ সকলোৰে এজন বিবেক আছে, আমাৰ সকলোৰে, তো মই সেইটোৱে ভাবোঁ আমাৰ যুৱ প্ৰজন্মৰ এটা বিবেক আছে, সকলোৱে জানে কাক ভোট দিব লাগে আৰু সেইটো ভাল বেয়া চাই দিয়ে, খালি আমি সকলোৱে প্ৰতিবাৰে এটা আশাৰে ভোট দিওঁ আমাৰ প্ৰাৰ্থীজনক যে তেওঁ আমাৰ দেশখনৰ কাৰণে, অসমৰ কাৰণে দিল্লীত গৈ পেলাই মাত মাতিব। এইবাৰো সেইটোৱে মই ভাবোঁ যে আমাৰ যুৱ প্ৰজন্মৰ ইমানখিনি বিবেক আছে যে তেওঁ ভুল আৰু ক্ৰুটিবোৰ চায়ে তেওঁ নিজৰ প্ৰাৰ্থীসমূহক ভোট দিব। মই এটা কথা সুধিছো, মানে সিরিয়াস ডিসকাশন যদিও হৈ আছে, অলপমান ধেমালি কৰিব মন গৈছে, ৰাজনাথ সিংৰ ভাল মিমিক্ৰি কৰা বুলি সুধিছো, অলপমান যদি আমাৰ দৰ্শকসকলক দেখুৱাই দিব পাৰি। নমস্কাৰ, মই ৰাজনাথ সিং, আজ মই ইস মঞ্চ সে ইয়ে কহনা চাহতা হুঁ কি হামারে জো মাননীয় প্রধানমন্ত্রী হ্যাঁ শ্রী নরেন্দ্র মোদী, হামারে জো ভারতীয় জনতা পার্টি হ্যাঁ আসাম মে জো লোকসভা কা ইলেকশন হ্যাঁ वहाँ पर चुनाव में जो प्रार्थी खड़े होंगे हमें उन पर विश्वास है और आशा करते हैं कि असम के जो लोग हैं उन पर भी उनको भी समान रूप से विश्वास है कि वो लोग असम के लिए कुछ करेंगे। भारतीय जनता पार्टी का धन्यवाद জনাইছো আৰু আন যিসকল ছাত্র ছাত্রী আছে তেওঁলোকৰ পৰা মই মন্তব্য লম। মই আপোনাৰ পৰা সুধিব বিচাৰিছো এবাৰ কেনে ধৰণে কি কি ক্ষেত্ৰত গুৰুত্ব দিয়া হৈছে প্ৰাৰ্থী বাছনিৰ ক্ষেত্ৰত। নমস্কাৰ, মই সৰ্বজিৎ সোণোৱাল। মই প্ৰথমতে ক'ম, উপৰোক্ত বক্তাই কৈ আহিছে যে এবাৰ আমি পাৰ্টি নহয় প্ৰাৰ্থী চাব লাগিব, সঁচা কথা, আমাক পাৰ্টিটোৱে হয় পাৰ্টিটো গুৰুত্ব নিদিব, এইটো কাৰণেই নিদিব, আমাক সেইজন প্ৰাৰ্থী লাগে যি অসমৰ সমস্যা, আমাৰ যি সমষ্টিটোৰ সমস্যা দিল্লীলৈ দিল্লীলৈ লৈ গৈ উদাত্ত কণ্ঠেৰে আমাৰ সমস্যাসমূহ বলিষ্ঠ কণ্ঠেৰে তাত উপস্থাপন কৰক আৰু আজৰি আনক আমাৰ অসমৰ অধিকাৰ, তাকে বিচাৰিম। মই আপোনাৰ পৰা ল'ব বিচাৰিছোঁ, কিহৰ বাবে এই বাৰে বাৰে একেখিনিয়ে সমস্যা, বাৰে বাৰে বানপানীৰ সমস্যা আজি অত বছৰে কিহৰ কাৰণে সমাধান হোৱা নাই, কিহৰ বাবে ৰাজনৈতিক দলসমূহে বছৰৰ পিছত বছৰ ধৰি তাকেই নিৰ্বাচনী ইছ্যু হিচাপে লৈ আহিছে। নিশ্চয়কৈ সেই কথাটো আমি চাব লাগিব যে বাৰে বাৰে ৰাজনৈতিক দলসমূহে একেখিনি ইছ্যুকে কেনেধৰণে ল'ব পাৰিছে। মই কথাটো এনেধৰণে চাম যে আপুনি যদি ৰাজনৈতিক দলসমূহৰ চৰিত্ৰ যদি বিশ্লেষণ কৰি চায়, আজিৰ তাৰিখত অসমত হিমন্ত বিশ্ব শৰ্মাতকৈ চাগে বিচক্ষণ আৰু বুদ্ধিদীপ্ত এজন ৰাজনৈতিক নেতা আমি পাবলৈ খুব অসুবিধা হ'ব, কিন্তু হিমন্ত বিশ্বৰ দৰে এজন নেতাক যদি বিজেপিৰ দৰে এটা দলে আঙুলি ঠাৰত নুচুৱাব পাৰে, শেষ মুহূৰ্তলৈকে টিকেট দিম বুলি কৈ যদি অন্তিম মুহূৰ্তত প্ৰতাৰণা কৰিব পাৰে, তেনেহ'লে অসমৰ পৰা আমি যিমানেই এজন যোগ্য হিমন্ত বিশ্ব শৰ্মাতকৈ যোগ্য এজন হ'ব নোৱাৰে, এইটো নিশ্চয়কৈ আজিৰ তাৰিখত আমি এইটো মানি ল'ব লাগিব যে হিমন্ত বিশ্বৰ দৰে নেতাক যদি এটা ৰাষ্ট্ৰীয় দলে যদি প্ৰতাৰণা কৰিব পাৰে, তেনেহ'লে আমি নিৰ্বাচন কৰি দিয়া যিকোনো এজন হিমন্ত বিশ্বৰ অনুগামী এজন নেতাক প্ৰতাৰণা কৰাটো সেই দলসমূহৰ বাবে কিমান ডাঙৰ এটা বৰ বিশেষ ডাঙৰ কথা নহ'বলীয়া। আৰু এটা কথা মই ক'ম যে আজিৰ তাৰিখত আমি
ৰাষ্ট্ৰীয় দলসমূহৰ আমি চৰিত্ৰসমূহ আমি ইতিমধ্যে জানো, তেওঁলোকে অসমক বাৰে বাৰে প্ৰতাৰণা কৰে আৰু আমি আমি খুব আশাৰে বাট চাই থাকোঁ যে অসম গণ পৰিষদে কি কৰিব। আৰু আজিৰ তাৰিখত মই খুব দুখেৰে ক'বলগীয়া হৈছে যে অসম গণ পৰিষদৰ হাতীটো গৈ এতিয়া ভাৰতীয় জনতা পাৰ্টীৰ পদুম পুখুৰী ঘৰিয়ালটো হৈছেগৈ। গতিকে এই এনেকুৱা এটা পৰিপ্ৰেক্ষিতত আমি আমি যিসমূহ যুৱ ভোটাৰ আছে, যুৱ ভোটাৰসমূহে চাব লাগিব যে গণতন্ত্ৰ সুৰক্ষা কৰাৰ ক্ষেত্ৰত আমাৰ এই নিৰ্বাচনটোৰ প্ৰাৰ্থীসকলে কেনেদৰে ভূমিকা গ্ৰহণ কৰে, কেনেধৰণে ভূমিকা গ্ৰহণ কৰে। মই ধন্যবাদ জনাইছোঁ, মই আপোনাৰ পৰা মন্তব্য ল'ব বিচাৰিছোঁ, কি মন্তব্য কৰিব বিচাৰিব এই নিৰ্বাচন? নমস্কাৰ, মোৰ নাম সৌৰভ প্ৰতিম গগৈ, মই ইউনিভাৰ্চিটি ল' কলেজ আৰু 89 বয়েজ হোষ্টেলৰ এজন ছাত্ৰ আৰু এজন অসমীয়া, এজন অকল গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ হিচাপে নহয় বাট এজন অসমীয়া ছাত্ৰ হিচাপে মই কিছুমান কথা ক'ব বিচাৰিছোঁ, কিছুমান প্ৰেক্টিকেল কথা ক'বলৈ বিচাৰিছোঁ। এতিয়া কি হয়, এই 2019 লোকসভা নিৰ্বাচনত বহুত সমস্যাৰ বিষয়ে ক'ব, কিন্তু ছাত্ৰৰ সমস্যাৰ কথা কিন্তু বহুত কম মানুহে কয়। এতিয়া ডিজিটেলাইজেশ্যনৰ কথা ক'লে, কিন্তু আমাৰ দেখোন ইয়াৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ ৱাইফাই ভালকৈ কাম নকৰে, ৱেবছাইটটো ভালকৈ নুখোলে পে'মেণ্ট কৰিব যাওঁতে, তেনেকুৱা ধৰণৰ সমস্যা কিন্তু আমি ছাত্ৰ ছাত্ৰী হিচাপে বহুত আগৰ পৰাই পাই আহিছোঁ। আৰু ট্ৰেইনৰ কথা কৈছোঁ, আমাৰ বাহৰ বাহৰ দলংখন ঠিক হোৱা নাই, এম্বুলেঞ্চ সেৱা আমাৰ গাঁৱলৈ তাহাঁতি তাহাঁতি এইবোৰ যোনে যিয়ে পাৰ্টী নহওক, যিয়ে প্ৰাৰ্থী নহওক, তাহাঁতি যিখিনি কথা কয় সেইখিনি চব মিছা কথা। আৰু আমি গোটেই যোনখিনি আমি ছাত্ৰ ছাত্ৰী আছোঁ, অকল গুৱাহাটী বিশ্ববিদ্যালয় নহয়, ডিব্ৰুগড় বিশ্ববিদ্যালয় গোটেই যি সমগ্ৰ বিশ্ববিদ্যালয় যিমান আছে আমাৰ ইয়াত অসমত, এই আমাৰ এই ছাত্ৰ ছাত্ৰীখিনিয়ে কিন্তু কিছুমান বোল্ড ষ্টেপছ ল'ব লাগে যে যাতে এই ষ্টুডেণ্টছ যেনেকৈ প্ৰাইভেটাইজেশ্যন অফ এডুকেশ্যনৰ নিচিনা ডাঙৰ ডাঙৰ প্ৰব্লেমছবিলাক যোনবিলাক আহি আছে আৰু ফিজবিলাক যেনেকৈ বঢ়াই লৈ গৈ আছে, তেনেকুৱা তেনেকুৱা ধৰণৰ তেনেকুৱা ইছ্যুছবিলাকত আমি মাত মাতিব লাগে। আৰু তেনেকুৱা ইছ্যুজ যোনে লৈ যাব পাৰে দিল্লীলৈকে যে অসমৰ ষ্টুডেণ্টছখিনিক এইখিনিখিনি ৰাইটছ, এইখিনিখিনি তাহাঁতৰ বস্তুখিনি আমি দিব পাৰিম, আমি তেনেকুৱা প্ৰাৰ্থী আমি বাছনি কৰিব লাগে। নমস্কাৰ, মোৰ নাম শ্ৰী দেৱাশিষ বৰা, মই 89 বয়েজ হলৰ পৰা আহিছোঁ। মোৰ কলিয়াবৰ লোক সমষ্টিৰ অন্তৰ্গত গোলাঘাট বিধানসভা সমষ্টিত মোৰ ঘৰ। ইতিমধ্যে এটা কথা স্পষ্টভাৱে কৈছোঁ যে সপ্তদশ লোকসভা নিৰ্বাচনত ইতিমধ্যে আমি সকলোৱে যোগ্য প্ৰাৰ্থী নিৰ্বাচন কৰাৰ কথা কৈছে। যোগ্য প্ৰাৰ্থী নিৰ্বাচন কৰিবৰ বাবে আমাৰ হাতত আজিৰ তাৰিখত কোনো অপশ্যন নাই। জাতীয়তাবাদী চিন্তা চৰ্চা পৰিহাৰ কৰি কেৱল ৰাষ্ট্ৰীয়তাবাদী দলৰ কেৱল ভিত্ত হৈ আমাৰ প্ৰাৰ্থীসকলে ইতিমধ্যে বিগত বছৰ বছৰ ধৰি তেওঁলোকে নতুন দিল্লীত ইতিমধ্যে তেওঁলোকে কাম কৰি আহিছে। গতিকে আমি এটা স্পষ্টভাৱে ক'ব বিচাৰোঁ যে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিপক্ষে থকা, নাগা ফ্ৰেমৱৰ্ক এগ্ৰিমেণ্টৰ এক্টৰ বিৰুদ্ধে থকা, বানপানী আৰু গৰাখহনীয় সমস্যা সফল সমাধানৰ সপক্ষে থকা, নিবনুৱা সমস্যাৰ সপক্ষে থকা আৰু অসমৰ আন্তঃৰাষ্ট্ৰীয় সীমা সমস্যাৰ সপক্ষে থকা প্ৰাৰ্থীবিলাকক আমি ইতিমধ্যে নিৰ্বাচন কৰিব লাগে। স্পষ্টভাৱে কৈছোঁ যে এই নিৰ্বাচনত যুৱ প্ৰাৰ্থীসকলে যথেষ্ট এটা গুৰুত্বপূৰ্ণ নিৰ্ণায়ক ভূমিকা পালন কৰিব। গতিকে আমি ইতিমধ্যে আমি ৰামক নিৰ্বাচন কৰাৰ সময় সকলোবোৰ ৰাৱণে, কিন্তু আমি খুব কম বেছি পৰিমাণে আমি যোগ্য প্ৰাৰ্থীক আমি নিৰ্বাচন কৰিব লাগিব। মই এটা প্ৰশ্ন আটাইকে সুধিব বিচাৰিছোঁ, এইবাৰ এনেকুৱা কোন কোন আছে ইয়াত যিয়ে প্ৰথমবাৰৰ কাৰণে ভোট দিব, কোনোবা এনেকুৱা আছেনে যিয়ে প্ৰথমবাৰৰ কাৰণে ভোট দিব? হয়, প্ৰথমবাৰৰ কাৰণে ভোট দিব। এইবাৰ আপুনি প্ৰথমবাৰৰ কাৰণে ভোট দিব লৈছে আৰু আপুনি ভোট দিব প্ৰথমবাৰৰ কাৰণে। গতিকে প্ৰথম যিহেতু ভোট দিব, ৰাইজৰ এটা আহ্বান জনাব লাগে আমাৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা, সকলোৱে যাতে ভোট দিবলৈ ওলাই আহে, সকলোৱে যাতে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰে, সেই আহ্বান যাতে আজি গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা সকলোৱে শুনাকৈ যাতে আপোনালোকে আহ্বানটো জনাব পাৰে। সকলোকে মই একেলগে সকলোৱে যাতে ভোট দিবলৈ ওলাই আহে তাৰ বাবে আহ্বান জনাবলৈ মই অনুৰোধ জনাইছোঁ। আহক আমি সকলোৱে ভোটাধিকাৰ সাব্যস্ত কৰোঁ। আৰু ইয়াৰ লগে লগে মই গুঞ্জন কলিতাই এই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।